আকৌ এবাৰ নিকৃষ্ট মানসিকতাৰ অপৰাধী নারী নির্যাতনৰ ভিডিও সোশ্যাল মিডিয়াত ভাইরাল। এইবাৰ ঘটনাৰ স্থান ডিব্ৰুগড়। থানাৰ কাষৰ এটা চৰকাৰী বেংকৰ ভিতৰত এই ঘটনা। অপরাধী অজ্ঞাতকারে সচেতন কোনোবাই তোলা এনে ভিডিওই কেতিয়াবা সহায় করে অপরাধী চিনাক্তকরণত। এই ভিডিওর ঘটনা ডিব্ৰুগড় থানা চারিআলির কাষর স্টেট বেঙ্কর ভিতর। কাউন্টার ভিড় কম, কিন্তু এই নিকৃষ্ট যৌনরোগী কাণ্ড চাও। মুখত থিয় হৈ থকা মহিলাগৰাকীৰ লগত অশালীন ব্যৱহাৰ, ইফালে সিফালে চাই। আকৌ হঠাৎ এবাৰ মহিলাগৰাকীয়ে কিবা গম পাই সজাগ হোৱা যেন কৰাত অপৰাধী তৎপৰতা। যেন একোৱেই কৰা নাই তেওঁ, কিন্তু অপৰাধীৰ অলক্ষিতে সকলো বন্দী হ'ল কাৰোবাৰ কেমেৰাত। বর্তমান ভাইরাল হওয়া এই ভিডিওর পিছতে পুলিশের তৎপরতা বৃদ্ধি হয়েছে আর সমাজত সর্বত্র প্রতিক্রিয়ার সৃষ্টি হয়েছে। ইতিমধ্যে অপরাধীর ওপর একশন লবলৈ বিশেষ আরক্ষী সঞ্চালক জিপি সিংয়ে টুইট করে নির্দেশ দিয়া দেখা গৈছে। পরবর্তী সময়ত ঘটনার প্রতিক্রিয়া লক্ষণীয় হব। প্রশাসনক দাবি জানাইছো যে 24 ঘণ্টাৰ ভিতৰত তেওঁ কৰাক্ত কৰক, নহলে আমি আইন হাতত লবলৈ বাধ্য হ'ম। যিহেতু থানা চাৰিআলি সদৰ থানা নিচে কাষতে ইমান ডাঙৰ ঘটনা এটা ঘটিছে, আৰু এইটো ঘটনাই নহয়, ঘটনা ঘটিয়ে থাকে। যদি মহিলাই নিৰাপত্তা নেপায়, ATMলৈও আহিব নোৱাৰে, বেংকলৈ আহিব নোৱাৰে, ক'তো যদি আহিবই নোৱাৰে, একো এটা নিৰাপত্তাই নাই, তেওঁলোকে তেতিয়াহ'লে প্ৰশাসন থাকি কি লওক? যদি প্ৰশাসনে 12-24 ঘণ্টাৰ ভিতৰত নধৰে, তেতিয়াহ'লে আমি আইন হাতত লওঁ। আৰু এটা কথা, তেওঁলোকে অকল ধৰিলেও নহ'ব, প্ৰশাসনে যেনেকৈ এই প্ৰথমবাৰ লকডাউনত যি ধৰণে মানুহ ওলালে পিটিছিলে, সেইধৰণে এনেকুৱা লম্পট ব্যক্তিবোৰ তেনেকুৱা ৰাজহুৱা স্থানত পিটিব লাগিব, তেতিয়াহে এনেকুৱা দুৰ্ভাগ্যজনক ঘটনাবোৰ নঘটিব। আমাৰ অতিকৈ লজ্জাজনক হৈছে, এনেকুৱা ঘটনাবোৰ বাৰে বাৰে হৈ থাকে, আজি এবাৰ নহয় দুবাৰ নহয়। এতিয়া অলপ দিনৰ আগতে যিটো সঞ্জীৱনীত ঘটনা ঘটিছিলে, দ্বিতীয় দিনাখনে হ'লগৈ এইটো AMC-ত, তেতিয়াহ'লে আমাৰ নিৰাপত্তা আছে ক'ত? এটাক দেখি আৰু এটা দেখোন বেছিকৈ ঘটনা ঘটে। সেই গতিকে প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ যে তেওঁলোকে তেনেকুৱা লম্পটক ধৰি পেলাই গোটেই ৰাজহুৱা স্থানত তেওঁলোকক শাস্তি দিয়া ব্যৱস্থা কৰে যেন। তেওঁলোকে এই প্ৰশাসনৰ বহুত দুৰ্নীতিও চলায়, সকলো প্ৰশাসন তেনেকুৱা নহয়, কিছুমান বহুত দুৰ্নীতি চলে, সেই দুৰ্নীতি চলাই পেলাই তেওঁলোকক এৰি দিয়ে। তেনেকুৱা যাতে যাতে নহয়, তেওঁলোকে যাতে পদক্ষেপ লয়, উচিত তদন্ত কৰে, উচিত পদক্ষেপ লয়, তাৰে আমি অনুৰোধ জনাইছোঁ প্ৰশাসনক। কি বুলি এনেকুৱা ব্যক্তিক ৰাজহুৱা স্থানত তেওঁলোকে মানে প্ৰশাসনে শাস্তি দিয়ক, আৰু তেওঁ যাতে ভৱিষ্যতলৈও তেনেকুৱা মহিলাক দেখি তেওঁলোকৰ যিটো উত্তেজিত হয় সেইটো যাতে লিংগ ছেদ কৰে, তেতিয়াহে এনেকুৱা দুৰ্ঘটনাবোৰ নাইকিয়া হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ ডে আসাম। নমস্কাৰ, মই প্ৰস্তুতি পৰাশৰ। জীৱনৰ বিভিন্ন ৰং ৰূপ সোৱাদেৰে সম্পূৰ্ণ অসমীয়া সাজ সজ্জাৰে, অসমীয়া ব্যঞ্জনেৰে আপোনালোকৰ ওচৰলৈ আহি আছে উৰুকা। গতিকে অসমীয়া খাদ্য সম্ভাৰৰ জুতি লবলৈ আপোনালোকে আহক ঢকুৱাখানাৰ উৰুকালৈ। খুলুমবাই জং জিৱাও জৌচিন গজন নাইখৌ বহানাগিৰ নামনগন উৰুকায়াও থৌদবিদিপলা উৰুকাচিম হোৱাত লাগি
তাকে পাবে। নমস্তে উরুকা মা গৈরাতি মন্দিরি খুশি লাগিও কাজে বুল আপুনি উরুকা লপ মই বুনা মাতারেম দোকাতিন কা কই দিলে কবে মু বনে জু উরুকা মা কিরনে মাসুখা লাউ টাকা উরুকা মাউ টাকা আমার ঠিকানা।